নমস্কাৰ বন্ধুসকল ইনফৰমেশ্যন আছামিজ চেনেলটোলৈ আপোনালোক সকলোকে প্ৰথমতে স্বাগতম জনাইছোঁ এটা নতুন ভিডিঅ'লৈ। তো বন্ধুসকল মই আছোঁ এতিয়া ফুড এণ্ড চিভিল ছাপ্লাইজ এণ্ড কনজিউমাৰ এফেয়াৰ গভৰ্ণমেণ্ট অফ আছামৰ অফিচিয়েল ৱেবছাইটত আপোনালোকক জনাব বিচাৰিছোঁ এক গুৰুত্বপূৰ্ণ খবৰ। আপোনালোকে 2021ৰ যিটো ৰেচন কাৰ্ডৰ যিবিলাক মানুহৰ নাম আহিছে সেই লিষ্টসমূহ আপোনালোকে নিজৰ গাঁও অনুসৰি আৰু নিজৰ সাৰ্কেল অনুসৰি এনেকৈ নিজৰ মোবাইলতে ডাউনলোড কৰিব পাৰিব। গতিকে কেনেকৈ ডাউনলোড কৰিব সেই প্ৰচেছ সম্পূৰ্ণ প্ৰচেছ ষ্টেপ বাই ষ্টেপ আপোনালোকক বুজাই দিয়া হ'ব। গতিকে আপোনালোকে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই থাকিব। তো বন্ধুসকল ইয়াৰ বাবে প্ৰথমতে আপোনালোকে এইটো পৰ্টেললৈকে আহিব লাগিব। আপোনালোকৰ সুবিধাৰ্থে মই ডেছক্ৰিপশ্যনত লিংকটো দি থ'ম, আপোনালোকে তাতে ক্লিক কৰি এইটো পৰ্টেললৈ আহিব পাৰিব। চাওক প্ৰথমতে আপোনালোকে ইয়াতে যিটো আপোনাৰ ষ্টেটটো অট'মেটিকলি চিলেক্ট কৰা থাকিব, যিহেতু ৰেচন কাৰ্ডটো অকল আমাৰ অসমৰ বাবেহে হয়, গতিকে অসমৰ কেণ্ডিডেটে মাত্ৰ এপ্লাই কৰিব পাৰি ইয়াৰ বাবে। আৰু এতিয়া চাওক ইয়াতে চিলেক্ট ডিষ্ট্ৰিক্ট, আপোনালোকে নিজৰ যিটো ডিষ্ট্ৰিক্ট হয় সেইটো আপোনালোকে চিম্পলি ইয়াতে চিলেক্ট কৰি দিব। মই এটা চিলেক্ট কৰি দিলোঁ। তাৰপিছত আপোনালোকে অলপমান লোডিং হ'ব, অলপমান ৱেইট কৰিব। আৰু তাৰপিছত আপোনালোকে চিম্পলি আপোনাৰ যিটো চাব ডিভিজন চিলেক্ট চাব ডিভিজন আছে ইয়াতে ক্লিক কৰিব। চাব ডিভিজন আপোনাৰ যিটো হয় এতিয়া ইয়াতে চিলেক্ট কৰি দিব, অট'মেটিকলি তাতে শ্ব' কৰিব। তাৰপিছত যিটো আছে আপোনাৰ যিটো চাৰ্কেল হয়, চাৰ্কেলটো আপোনাৰ যিটো চাৰ্কেল আছে সেইটো চাৰ্কেল তাৰপিছত ইয়াতে চিলেক্ট কৰি দিব। তাৰপিছত চাওক আপোনাৰ যিটো তলত যিটো আছে চাব চিলেক্ট ভিলেজ, আপোনালোকৰ কোনটো ভিলেজ হয়, ভিলেজটো চিম্পলি ইয়াতে চিলেক্ট কৰি দিব। যিটো ভিলেজ হয় ভিলেজটো আপোনালোকে ইয়াৰ পৰা বিচাৰি উলিয়াই নিজৰ মতে চিলেক্ট কৰি দিব। তাৰপিছত চাওক চিম্পলি আপোনালোকে ইয়াতে দেখা পাইছে যে ভিউ ৰিপৰ্ট, ভিউ ৰিপৰ্টত চিম্পলি ক্লিক কৰি দিব। এনেকৈ ক্লিক কৰাৰ পিছত অলপমান লোডিং হ'ব, আপোনালোকে ৱেইট কৰিব অকণমান। তাৰপিছত আপোনালোকে চাওক ইয়াতে আহি গৈছে ৰিপৰ্ট শ্বয়িং ভিলেজ ৱাইজ ৰেচন কাৰ্ড উইথ ফেমিলি মেম্বাৰ্ছ আহি গৈছে যে ষ্টেট আছাম চাব ডিভিজন বিজনী ভিলেজ ফুলকুমাৰী চাৰ্কেল বিজনী পিটি। আপোনালোকৰ কিমানবোৰ FPS অনাৰ নাম, আপোনালোকৰ যিমানবোৰ ইয়াতে এইটো চাৰ্কেলৰ আণ্ডাৰত যিমানবোৰ ৰেচন কাৰ্ডৰ অফিচ আছে সিমান সকলো ডিটেইলছ সকলো মানুহৰ ইয়াতে ডিটেইলছ আহি যাব। আপোনালোকে ইয়াতে এনেকৈ নেক্সট ক্লিক কৰি চাব পাৰিব কিমান মানুহৰ নাম আছে ইয়াতে, আপোনাৰ নাম আহিছে নে নাই ৰেচন কাৰ্ডত যদি নতুনকৈ কৰিছে 2021ৰ বাবে সকলো ডিটেইলছ আপোনালোকে এনেকৈ চাই ল'ব পাৰিব। তো বন্ধুসকল এইখিনি আছিল এটা সৰু সৰু ইনফৰমেশ্যন আপডেট ভিডিঅ'। আশা কৰোঁ ভিডিঅ'টো সকলোৱে ভাল পাইছে। ভিডিঅ'টো ভাল পালে নিশ্চয়কৈ এটা লাইক কৰি দিব। আৰু আমাৰ চেনেলত যদি প্ৰথমবাৰৰ বাবে ভিজিট কৰিছে চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব। আৰু আপোনাৰ যদি এনেকুৱা কোনো ফ্ৰেণ্ড আছে যিয়ে নেকি এই ৰেচন কাৰ্ডৰ বাবে এপ্লাই কৰিছিলে আৰু তেওঁৰ নাম আহিছে নে নাই তেওঁৰ সুবিধাৰ্থে ভিডিঅ'টো তেওঁৰ সৈতে নিশ্চয়কৈ শ্বেয়াৰ কৰিব। আজিলৈ মানে সামৰিছোঁ, ধন্যবাদ।